নমস্কাৰ আপোনালোকে চাই আছে আসাম টেক লাৰ্নিং আৰু এই মুহূৰ্তৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰটো হৈছে জুনমণি ৰাভাৰ তদন্ত সন্দৰ্ভত সৰব এতিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডিজিপি জেপি সিঙক দিল্লীলৈ গৈ সিবিআইৰ সৈতে আলোচনা কৰাৰ নিৰ্দেশ মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতে কাইলৈ দিল্লীলৈ যাব ডিজিপি জেপি সিং জুনমণিৰ তদন্ত সন্দৰ্ভত দিল্লীত সিবিআইৰ সৈতে জেপি সিঙে কৰিব আলোচনাৰ পিছতে জুনমণি ৰাভাৰ তদন্ত কৰিবলৈ আহিব সিবিআই জুনমণি ৰাভাৰ তদন্ত সন্দৰ্ভত সৰব হৈ পৰিছে এইবাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে পুনৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে দেশত এইবাৰ খগৰপুৰত ৰেল দুৰ্ঘটনা সংঘটিত হৈছে যাত্ৰীবাহী ৰেল লাইনচ্যুত হোৱাক লৈ যাত্ৰীৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে পুনৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে আৰু এইবাৰ ৰেল দুৰ্ঘটনা সংঘটিত হৈছে খড়গপুৰত বিদ্যুতৰ বিল বেছি আহিছে নেকি আপোনাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে কেইবাটাও হেল্পলাইন নম্বৰ হোৱাটছআপ নম্বৰটো হৈছে 7575999966 আপোনালোকে ফোন কৰিব পাৰিব 8876100100 আৰু এটা নম্বৰ হৈছে 9127528598 হেল্পলাইন নম্বৰটো হৈছে 1912 এই নম্বৰকেইটাত আপোনালোকে ফোন কৰি পিনে আপোনাৰ অভিযোগ দিব পাৰিব যদিহে আপোনালোকৰ বিদ্যুতৰ বিল বেছিকৈ আহিছে তীব্ৰতাৰ ৰূপত ঘূৰ্ণীবতাহ বিপৰ্যয় গুৱাহাটী মহানগৰীত য়েল্লো এলাৰ্ট জাৰি কৰা হৈছে পুৱা 5:30 বজাত এক অত্যন্ত তীব্ৰ ঘূৰ্ণীবতাহত পৰিণত হয় ঘূৰ্ণীবতাহ বিপৰ্যয় কেইঘণ্টামানৰ ভিতৰত অতি ভয়াৱহ ৰূপ ধাৰণ কৰাৰ সম্ভাৱনা বিপৰ্যয়ৰ আগন্তুক 12 ঘণ্টাত এক অত্যন্ত তীব্ৰ ৰূপ ধাৰণ কৰিব ঘূৰ্ণীবতাহ বিপৰ্যয়ে পৰৱৰ্তী 24 ঘণ্টাত উত্তৰ পূব দিশে ক্ৰমান্বয়ে আগবাঢ়িব বিপৰ্যয় উজনিৰ পৰা নামনিলৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই ধেমাজি লখিমপুৰত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আৰু লগতে ডিব্ৰুগড়ত য়েল্লো এলাৰ্ট গ্ৰীণ জোনত আছে বৰ্তমান তিনিচুকীয়া কোকৰাঝাৰ শ্ৰীৰাং বাক্সা ওদালগুৰিত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে বঙাইগাঁও বৰপেটা বজালী দৰঙতো অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে ধুবুৰী আৰু দক্ষিণ হালমৰাত নগাঁও গোৱালপাৰা আৰু গুৱাহাটীত মহানগৰীত য়েল্লো এলাৰ্ট জাৰি কৰা হৈছে কাৰ্বি আংলং হোজাই ডিমা হাছাওত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে পৰৱৰ্তী 3 দিনত উত্তৰ পশ্চিম দিশে গতি কৰিব ঘূৰ্ণীবতাহ বিপৰ্যয়ে তীব্ৰতাৰ ৰূপত ঘূৰ্ণীবতাহ বিপৰ্যয় আহি আছে এই মুহূৰ্তত আহি পৰিছে আন এটা বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰ মহানগৰীৰ কৃত্ৰিম বান ৰোধ হওক নহওক পিছে মন্ত্ৰী অশোক সিংঘালৰ চলি আছে মিছন বানমুক্ত গুৱাহাটী বৈঠক এজাক বৰষুণত কৃত্ৰিম বানৰ সৃষ্টি হোৱা গুৱাহাটীক লৈ বৈঠক মন্ত্ৰী অশোক সিংঘালৰ কি আলোচনা হ'ল বৈঠকত সবিশেষ আসাম টেক লাৰ্নিঙৰ দৰ্শকসকলৰ বাবে সমাগত বাৰিষাৰ প্ৰাক্ষণত অহা এজাক বৰষুণত বুৰ গ'ল গুৱাহাটী হাতীগাঁও ৰুক্মিণী গাঁৱকে ধৰি কেইবাটাও স্থানত সৃষ্টি হ'ল কৃত্ৰিম বানৰ মহানগৰীৰ কৃত্ৰিম বানৰ এনে দুৰৱস্থাৰ পাছতে মহানগৰ উন্নয়ন মন্ত্ৰী অশোক সিংঘালৰ উপস্থিতিত মিছন বানমুক্ত গুৱাহাটীৰ বিষয়াববীয়াই অনুষ্ঠিত কৰিলে এই বৈঠক জনতা ভৱনত মিছন বানমুক্ত গুৱাহাটী সন্দৰ্ভত মন্ত্ৰী অশোক সিংঘালৰ বৈঠকত গ্ৰহণ কৰে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত মহানগৰীৰ বিভিন্ন অঞ্চলত চলি থকা কাম-কাজৰ পুনৰীক্ষণৰ বাবে বিভিন্ন বিভাগৰ বিষয়াসকলক নিৰ্মাণ কাৰ্যস্থলী পৰিদৰ্শন কৰাৰ নিৰ্দেশ মন্ত্ৰী অশোক সিংঘালৰ যাতে গুৱাহাটী মহানগৰীৰ ৰাইজে কৃত্ৰিম বানৰ সমস্যাত বৰ বেছি দুৰ্ভোগ ভুগিবলগীয়া নহয় তাৰ বাবে সময় থাকোঁতে বিভিন্ন বিভাগৰ ওপৰত ন্যস্ত কৰা দায়িত্বৰ অগ্ৰগতিৰ বুজ ল'বলৈ নিৰ্দেশ দিছে এতিয়া মন্ত্ৰীগৰাকীয়ে সোমবাৰ আৰু মংগলবাৰে ৰাজ্যত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা সোমবাৰ আৰু মংগলবাৰে অসম আৰু মেঘালয়ত ধাৰাসাৰ বৰষুণে প্ৰভাৱ পেলোৱাৰ সম্ভাৱনাই দেখা দিছে IMDয়ে পৰৱৰ্তী 5 দিনৰ বাবে অঞ্চলটোত বজ্ৰপাতৰ সৈতে পাতলৰ পৰা মধ্যমীয়া তীব্ৰতাৰ বৰষুণৰ আগজাননী দিছে শুকুৰবাৰৰ পৰা অহা মংগলবাৰলৈ অৰ্থাৎ 9 পৰা 13 জুনলৈ ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডেৰগাঁৱত নিশা ভয়াৱহ পথ দুৰ্ঘটনা আহতৰ বুজ ল'লে অতুল বৰাই
যুৱকৰ ঘৰ দেৰগাঁৱৰ সমীপৱৰ্তী ভাবলি গাঁৱতে বুলি জানিব পৰা গৈছে। শনিবাৰে নিশা প্ৰায় 11 বজাত দেৰগাঁৱত সংঘটিত হয় এক ভয়াৱহ পথ দুৰ্ঘটনা। এই দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হয় এজন যুৱক। নিশা প্ৰায় 11 বজাত দেৰগাঁৱৰ পৰা গোলাঘাট অভিমুখে আহি থকা AS05J 8073 নম্বৰত তীব্ৰবেগী ছুইফ্ট গাড়ীখনে দেৰগাঁও গোলাঘাট সংযোগী পথৰ গন্ধিয়া গাঁও পেট্ৰল পাম্পৰ সমীপত পথৰ কাষত থকা এজোপা গছত খুন্দা মাৰে। তীব্ৰবেগী গাড়ীখনে প্ৰচণ্ড জোৰত গছজোপাত খুন্দা মৰাৰ ফলত গাড়ীখন চূৰ্ণ বিচূৰ্ণ হৈ পৰে। গুৰুতৰভাৱে আহত হয় গাড়ীখনৰ চালক তথা একমাত্ৰ আৰোহী হিচাপে অহা পৃথিৱীৰাজ বৰা নামৰ যুৱকজন। ৰাজ্যত পথ দুৰ্ঘটনা বৃদ্ধিক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী শৰ্মা। পথত খন্দা গাঁতক লৈ শীঘ্ৰেই ব্যৱস্থা লোৱাৰ নিৰ্দেশ জাৰি কৰিছে। কি আছে এই নিৰ্দেশনাত? বানৰ সৈতে কিদৰে মোকাবিলা কৰিব সেই বিষয়ক লৈও জিলা উপায়ুক্তৰ সৈতে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ভিডিঅ' কনফাৰেন্সযোগে এক আলোচনাত মিলিত হয়। দেওবাৰে জিলা উপায়ুক্তৰ সৈতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভিডিঅ' কনফাৰেন্সযোগে এক আলোচনাত মিলিত হয়। এই কনফাৰেন্সত বিভিন্ন দিশ সন্দৰ্ভত ডিচিসকলৰ সৈতে আগন্তুক বান পৰিস্থিতিক লৈ মুখ্যমন্ত্ৰীয়ে আলোচনা সম্পন্ন। বশিষ্ঠতে কালী মন্দিৰৰ ওপৰত উভালি পৰিল প্ৰকাণ্ড গছ। মহানগৰীত অঘটন সংঘটিত হৈছে। শনিবাৰে নিশা অহা এজাক প্ৰবল বৃষ্টিপাতৰ ফলত মহানগৰীৰ বিভিন্ন স্থানত বহু ক্ষতি হোৱা দেখা যায়। তথ্য অনুসৰি নিশা অহা ধুমুহা বতাহত বশিষ্ঠিত ঐতিহাসিক কালী মন্দিৰত এডাল প্ৰকাণ্ড গছ বাগৰি সম্পূৰ্ণৰূপে ভাঙি পৰে। ফলতে চূৰ্ণ বিচূৰ্ণ হৈ পৰে মন্দিৰটো। জানিব পৰা মতে 1975 চনত স্থাপন কৰা হৈছিল এই মা কালীৰ মন্দিৰটো। বিগত প্ৰায় 2 দিন ধৰি অহা নেৰানেপেৰা বৰষুণৰ ফলত সংঘটিত হয় এই ঘটনাটো। অৱশ্যে মন্দিৰৰ ভিতৰত থকা শিলৰ মূৰ্তিটোৰ কোনো ধৰণৰ ক্ষতি পৰিলক্ষিত হোৱা নাই। সাৱধান, কিছু মুহূৰ্তৰ পাছতেই বিপৰ্যয়ে ধাৰণ কৰিব কালৰূপ। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। পূব মধ্য আৰৱ সাগৰৰ ওপৰেৰে তীব্ৰ গতিত আগবাঢ়িছে ঘূৰ্ণীবতাহ বিপৰ্যয়। 11 পৰা 15 জুনলৈ সৌৰাষ্ট্ৰ আৰু কচ্ছত ধাৰাসাৰ বৰষুণ আৰু ধুমুহাৰ সম্ভাৱনা আছে। পাকিস্তানৰ কৰাচী উপকূলত ইতিমধ্যে ৰেড এলাৰ্ট জাৰি কৰা হৈছে। ডিমা হাছাওতে চৰকাৰী পৃষ্ঠপোষকতাত চলিছে চিণ্ডিকেট, এইবুলি মন্তব্য কৰিছে ভূপেন বৰাই। শনিবাৰে হাফলং সাংস্কৃতিক ভৱনত ডিমা হাছাও জিলা কংগ্ৰেছৰ বুথ পৰ্যায়ৰ এখন সন্মিলন অনুষ্ঠিত হৈ যায়। 2024 চনত বিজেপি দলৰ কেন্দ্ৰৰ পৰা উৎখাত হ'ব বুলি দাবী কৰি দলটোক কঠোৰ ভাষাৰে সমালোচনা কৰে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই। সদস্য ভৰ্তি অনুষ্ঠানত 200ৰো অধিক লোকে দলটোত যোগদান কৰে। আজি মই আপোনালোকক এইখিনি গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱাৰ চেষ্টা কৰিলোঁ। যদিহে ভিডিঅ'টো ভাল লাগে তেনেহ'লে নিশ্চয় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব আৰু চেনেলত প্ৰথমবাৰৰ কাৰণে আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।